হেল্ল সকলোকে স্বাগতম জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। স্কুলৰ পৰা আহি ভাত খাই অকণমান শুই দিলোঁ মানে টোপনি যোৱা নাই আৰু, এনেই মোবাইলটোকে চালোঁ। এতিয়া চাউল অলপ যাবলৈ আছে, কাপোৰো ধুবলৈ আছে, কামখিনি কৰি লওঁ, তাৰপিছত আপোনালোকক আকৌ গধূলি সময়তহে লগ পাম আৰু। এয়া গধূলি সময়ত অকণমান ৰাস্তালৈ ওলাই আহিছোঁ, অকণমান খোজকাঢ়ি দিওঁ। এই দুটা খাচী দুটা এৰাল দি লওঁ, নহ'লে নিজৰ লোকৰ ঘৰলৈ যায়গৈ, সেইবাবে এৰাল দি লওঁ। এতিয়া এফালে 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 বল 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 তহঁতক অকণমান বান্ধি থৈ যাওঁ। এইফালে চাওক, আমাৰ কোমোৰা জুই চাঙৰ ওপৰত থৈ দিয়া হৈছিলে কেইবাটাও, তাৰে এটা গেলি গ'ল। এতিয়া গাহৰিলৈ উলিয়াই থৈ দিছোঁ, বেয়াই লাগিছে, ইমান ধুনীয়া ডাঙৰ কোমোৰাটো। স্কুললৈ ওলাই মেলি ৰেডি হৈ গ'লোঁ। এতিয়া বলক আপোনালোকক আজি দেখাই থাকিম কি কি কৰোঁ। আহি আছোঁ অকলে অকলে, খোজকাঢ়ি খোজকাঢ়ি পামগৈ আৰু, বেছি দূৰ নাই, বৰ বেছি দূৰো নহয়। সৌখন স্কুল পালোহিয়ে, ছাত্ৰ ছাত্ৰীয়ে এতিয়া প্ৰাৰ্থনা কৰিছে। আমাৰ স্কুলৰ ছাত্ৰ ছাত্ৰীবিলাকক পঢ়োৱাটো বৰ টান, জানেনে আপোনালোকে? তাহাঁতি অসমীয়া ভাষা ক'বলৈ বৰ টান পায়। ভাত কিহে খালা বুলি সোধাৰ লগে লগে সিহঁতি কি ক'ব, নাই খালি। তাহাঁতক যিমান ক'লেও সিহঁতি মানে নিজৰ ভাষাটোৱে কৈ পায়, অসমীয়া ক'বলৈ বৰ মানে নক'লেও উপায় নাই কাৰণে কয় আৰু সিহঁতি। এতিয়া ৰিকেশ্যন দিছে নহয় নাই, ৰ'দত ঘূৰি নুফিবা দেই, ৰ'দটো টানকৈ দিছে। এতিয়া গা হেৰি কি বুলি কয়, ভালকৈ নামটো কৈ পিনে কবিতা এটা কোৱাচোন। অঁ আহিলা, কৈছিলে উদয় আৰু অংকিত, ৰঙিলা বিকি, অঁ আহা অম্লান কোৱা। Johnny, Johnny, yes, Papa. Meeting sugar, no, Papa. Tell him like, no, Papa. Open your mouth, ha, ha. অঁ, কাম বন কৰি আজৰি হৈ গ'লোঁ। এতিয়া তাঁতখন অকণমান বওঁ। ৰিহাখন লগালোহে হয়, কেছ বাচিব মন নগ'লেই নে, এনেকৈ দি দিছোঁ আৰু। এই বাচিবলৈ একেবাৰে মন নাই যোৱা এতিয়া, মানে কি হ'ল জানো, ফুল বাচিবলৈ মন নোযোৱা হৈছে মোৰ। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু নতুনকৈ চোৱাসকলে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু পেজত চোৱাসকলে পেজটো ফ'ল' কৰি দিব।